নমস্কাৰ স্বাগতম গুড মৰ্নিং 18 অল ষ্টুডিঅত মৰস্পিতা গোস্বামী গৰখুটি অভিযান আজি পুনৰ গৰখুটি চলা হ'ব উচ্চত অভিযান বৃহত সংখ্যক নিৰাপত্তাৰ হিৰগত লৈ দৰং জিলা প্ৰশাসনে চলাব উত্তপ্ত এই উচ্চত অভিযান আৰু ইতিমধ্যে আমি দেখুৱাইছিলোঁ কালিৰ দিনটোত কেনে ধৰণৰ গৰখুটিত উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু আজি পুৱাৰে পৰা পুনৰবাৰ উচ্চত চলোৱা হ'ব বুলি জানিব পৰা গৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অৰ্ধসামৰিক বাহিনীৰ 32টা কোম্পানী অনাৰ ব্যৱস্থা কৰা হৈছে অৰুণাচলৰ পৰা আহি আছে 11টা অৰ্ধসামৰিক বাহিনীৰ কোম্পানী আনহাতে গুজৰাটৰ পৰা আহি আছে 21টা অৰ্ধসামৰিক বাহিনীৰ কোম্পানী উল্লেখ্য যে বৃহস্পতিবাৰে ঢলপুৰৰ উচ্চত অভিযানৰ সময়ত আৰক্ষী আৰু প্ৰতিবাদকাৰী সংঘৰ্ষত 5জনকৈ আৰক্ষী আহত হোৱাৰ লগতে 2জনকৈ প্ৰতিবাদকাৰী নিহত হৈছিল আৰক্ষীলৈ লক্ষ্য কৰি প্ৰতিবাদকাৰীয়ে শিলগুটি দা জাঠিৰে আক্ৰমণ কৰিছিল যাৰ ফলত আৰক্ষীয়ে লাঠিচালনা আৰু গুলীচালনা কৰিবলৈ বাধ্য হৈছিল হাজাৰ হাজাৰ লোকে উচ্চত অভিযানত বাধাৰ সৃষ্টি কৰিছিল আৰু পিছত আৰক্ষীৰ গুলীচালনা কৰাত প্ৰতিবাদকাৰীয়ে ছত্ৰভংগ দিয়াৰ পিছতে চলোৱা হৈছে উচ্চত অভিযান আৰু ইতিমধ্যে আজি পুনৰবাৰ উচ্চত চলোৱা হ'ব বুলি জানিব পৰা গৈছে কালিৰ যি ধৰণৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল তাৰ পিছতে পৰিস্থিতি কিছু খাম কাটিছে যদিও আজি পুনৰবাৰ উত্তেজনাপূৰ্ণ পৰিস্থিতি উদ্ভৱ হোৱাৰ সম্ভাৱনা আছে সেইবাবে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষী আজি মোতায়েন কৰা হৈছে দৰং জিলা প্ৰশাসনে আজি পুনৰবাৰ চলাব তাৰ উচ্চত অভিযান পুৱাৰে পৰা উচ্চত অভিযানৰ বাবে ইতিমধ্যে সাজু হৈ পৰিছে দৰং জিলা প্ৰশাসন 32টাকৈ অৰ্ধসামৰিক বাহিনীৰ কোম্পানী অনাৰ ব্যৱস্থা কৰা হৈছে ইতিমধ্যে আমি জনাইছোঁ আৰু অৰুণাচলৰ পৰা আহি আছে 11টা অৰ্ধসামৰিক বাহিনীৰ কোম্পানী গুজৰাটৰ পৰা আহি আছে 21টাকৈ অৰ্ধসামৰিক বাহিনীৰ কোম্পানী উল্লেখ্য যে বৃহস্পতিবাৰে ঢলপুৰৰ উচ্চত অভিযানৰ সময়ত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ সংঘৰ্ষ হৈছিল আৰু ইতিমধ্যে আমি জনাইছোঁ যে আজি পুনৰবাৰ উচ্চত চলোৱা হ'ব বহুসংখ্যক লোকে তাত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল প্ৰতিবাদকাৰী আৰু আৰক্ষীৰে হৈছিল সংঘৰ্ষ য'ত ইতিমধ্যে 5জনকৈ আৰক্ষী আহত হৈছে 5জনকৈ আৰক্ষী জোৱান আহত হৈছে আৰু আজি পুনৰবাৰ গৰখুটিত চলোৱা হ'ব এই উচ্চত অভিযান ইতিমধ্যে কালিৰ দিনটোত অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ হোৱাৰ পিছত যাতে আজিও তেনেধৰণৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সষ্টম হৈ পৰে দৰং প্ৰশাসন সেইবাবে বৃহৎ সংখ্যক অৰ্ধসামৰিক বাহিনী ইতিমধ্যে গুজৰাটৰ পৰা অনা হৈছে অৰুণাচলৰ পৰা অনা হৈছে অৰ্ধসামৰিক বাহিনী যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ নহয় যাতে গুলীচালনা বা লাঠিচালনা কৰিবলৈ আৰক্ষী বাধ্য নহয় সেইবাবে এইসকল বৃহৎ সংখ্যক লোক যিহেতু তাতে বাস কৰি আছিল বছৰ বছৰ ধৰি বাস কৰি আছিল এইসকল লোক চৰাঞ্চলৰ এইসকল লোক যিসকলে ইতিমধ্যেই খেতি বাতি কৰি তাত জীৱিকা তেওঁলোকৰ আছিল খেতি বাতি কৰি তেওঁলোকে চলি আছিল বছৰ বছৰ ধৰি আৰু সেই লোকসকলক উচ্ছেদ কৰিবলৈ দীৰ্ঘদিনৰ পৰা তেওঁলোকক জাননী দিয়া হৈছিল বা কোৱা হৈছিল যদিও কোনো ধৰণৰ কাণসাৰ নাছিল আৰু যাৰ বাবে প্ৰশাসনে এনেদৰে এতিয়া উচ্ছেদ অভিযান চলাইছে বৃহৎ কৃষি প্ৰকল্পৰ বাবে 77,000 বিঘা ভূমিত এনেদৰে চলোৱা হ'ব উচ্ছেদ অভিযান আৰু ইতিমধ্যেই সোমবাৰৰ পৰা চলিছে উচ্ছেদ অভিযান সোমবাৰে 8টাকৈ পৃথকে পৃথকে স্থানত অভিযান চলাইছিল নিৰাপত্তাৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু আৰক্ষীয়ে আৰু কালিৰ দিনটোত 4টাকৈ পৃথক পৃথক দলে অভিযান চলাইছিল আৰু দেখিবলৈ পোৱা গৈছে কালিৰ দিনটোতে সৃষ্টি হৈছে কেতবোৰ অপ্ৰীতিকৰ পৰিস্থিতি য'ত ইতিমধ্যে প্ৰতিবাদকাৰীসকল ওলাই আহিছিল যিসকলে তাতে বছৰ বছৰ ধৰি বাস কৰি আছিল সেইসকল ৰাইজ ওলাই আহি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল ভাস্কৰ জ্যোতি হাজৰিকা এই মুহূৰ্তত সংযুক্ত হৈছে পোনপটীয়াকৈ ভাস্কৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ আজি সমগ্ৰ পৰিস্থিতি কেনেকুৱা কালিৰ দিনটোৰ যি ধৰণৰ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল তাৰপিছত আজিৰ দিনটোৰ কেনেধৰণৰ স্থিতি এটা দেখিবলৈ পোৱা গৈছে আজিৰ অভিযান চলিবনে নাই ৰশ্মিতা প্ৰথমে মই দেখুৱাম কেইটামান দৃশ্য মই এই মুহূৰ্তত ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাসৰ সৈতে আছোঁ ঢলপুৰত আৰু ঢলপুৰৰ এখন এৰাখুটি যি নৈ নৈ সিপাৰেই সেইটো স্থান যিটো স্থানত যোৱাকালি যেতিয়া উচ্ছেদ চলাব গৈছিলে সেই সময়তে সেই অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হৈছিল আৰক্ষীৰ ওপৰত আক্ৰমণ চলাইছিল তাৰপিছত আৰক্ষীয়ে বিভিন্ন প্ৰান্তত বিৰোধীৰ পৰা আৰম্ভ কৰি বহুত ইয়াৰ বিৰোধিতা কৰিছিলে কিন্তু মুখ্যমন্ত্ৰীৰ স্পষ্ট কথা যে ইয়াত উচ্ছেদ হ'বই উচ্ছেদ কেতিয়াও বন্ধ নহয় আৰু গৰুখুটি যিধৰণৰ প্ৰকল্প লোৱা হৈছে সেই প্ৰকল্পত কেতিয়াও বাধা হ'ব নোৱাৰে কাৰণ নিশাৰ ভাগত আমি ইয়াত যিহেতু সেই যি প্ৰকল্পৰ দায়িত্বত আছিলে বিধায়ক পদ্ম হাজৰিকা পদ্ম হাজৰিকাৰ আমি যেতিয়া নিশা প্ৰায় 10মান বজাত এখন সংবাদমেল সম্বোধন কৰিছিলে তাত আমি তেওঁক আমি সুধিছিলোঁ যে তেওঁলোকক যিহেতু আজি যোৱাকালি দিনটোত যদিও যথেষ্ট অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লগা আছিল তেনেক্ষেত্ৰত আজি অৰ্থাৎ আজিৰ দিনটোত তেওঁলোকৰ পুনৰ উচ্ছেদ হ'ব নহয় তেতিয়া তেওঁ স্পষ্ট কৈছিলে যে তেওঁলোকৰ যি এই উচ্ছেদ অভিযান বা তেওঁলোকৰ যি প্ৰকল্প কাম সেয়া কেতিয়াও বন্ধ নহয় তেওঁলোকৰ সেই প্ৰকল্প কাম আৰম্ভ হ'বই কিন্তু আশ্চৰ্যজনকভাৱে নিশাৰ ভাগত যেতিয়া আমি আছিলোঁ এইটো স্থানত কাৰণ এই স্থানৰ পৰা
নৈখন যেতিয়া পাৰ হ'ব তেতিয়াহে আপুনি সেই যিটো ঢলপুৰ সেই স্থান যিটো জেগাত ইতিমধ্যে উচ্ছেদ চলিছে সেই স্থান পাব। কিন্তু নিশাৰ ভাগত সেই স্থানৰ পৰা যিসমূহ জে চি পি হওক বা লগতে যিসমূহ ট্ৰেক্টৰ সেই ট্ৰেক্টৰসমূহ নিশাই আচলতে লৈ অনা হৈছিলে, লৈ তেওঁলোকে অন্য স্থানলৈ স্থানান্তৰিত কৰা হৈছিলে। গতিকে তেনেক্ষেত্ৰত হয়তো এতিয়া উচ্ছেদক লৈ আজি অনিশ্চিতাত আহি পৰিছে, যদিও বা নিশাৰ ভাগত আচলতে প্ৰশাসন বা যি পদ্ম হাজৰিকা দেৱ বা মন্ত্ৰী যিসকল আছিলে ইয়াত প্ৰতিনিধি তেওঁলোকে স্পষ্টভাৱে কথা দিলীপ শইকীয়াক কৈছিলে যে তেওঁলোকে উচ্ছেদ হ'ব। আৰু তেওঁলোকে এটা অভিযোগ আনিছিলে এই যি সমগ্ৰ ঘটনাত তৃতীয় পক্ষ জড়িত হৈ আছে, কাৰোবাৰ পুৰুষৰত আচলতে যোৱাকালি আৰক্ষী পথ আক্ৰমণ চলোৱা হৈছিল, কাৰণ ইতিমধ্যে এই ঢলপুৰ যিসকল যিসকল লোক ইয়াত আছে নিশ্চয়কৈ ঢলপুৰত আজিও হয়তো উচ্ছেদ চলোৱা হ'ব ভাস্কৰে সেয়া জনাইছে। কিন্তু এতিয়ালৈকে উচ্ছেদ অভিযান আৰম্ভ হোৱা নাই যিহেতু কালি যিধৰণৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল, য'ত ইতিমধ্যে আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হ'ল, যথেষ্ট পৰিস্থিতি উত্তপ্ত হৈ পৰিছিল। কিন্তু সোমবাৰৰ দিনটোত অনুৰূপ উচ্ছেদ চলিছিল, যদিও সোমবাৰৰ দিনটোত কিন্তু আঠটাকৈ পৃথকে দলে চলাইছিল উচ্ছেদ অভিযান। আমি এই মুহূৰ্তত নৱজ্যোতি মহন্তৰ কাষলৈ গৈছোঁ। নৱজ্যোতি, আপোনাৰ কাষলৈ আহিছোঁ, সেইটো তথ্য আপোনাৰ পৰা এই মুহূৰ্তত জানিব বিচাৰিছোঁ আজিৰ দিনটোৰ। নিশ্চয়কৈ ৰশ্মিতা, যিহেতু যোৱাকালি যি ঘটনা সংঘটিত হৈছিলে আৰু ঘটনা সংঘটিত হোৱাৰ পিছত উচ্ছেদ অভিযানৰ সময়ত এতিয়া দেখিবলৈ পোৱা গৈছে যি আজি বন্ধৰ যি ঘোষণা কৰিছিল এই বন্ধৰ কিছু সেৰেঙা দেখিবলৈ পাইছে গাড়ী, কিন্তু সম্পূৰ্ণ বন্ধ হোৱা নাই। আৰু লগে লগে ক'ব লাগিব যে উচ্ছেদ অভিযান আজি চলিব নে নচলিব তাক লৈ কিছু সন্দেহ আছে, কাৰণ যোৱাকালি যি পদ্ম হাজৰিকাই উল্লেখ কৰিছিল যে উচ্ছেদ চলিব, কিন্তু আমি প্ৰশাসনৰ পৰা শেহতীয়াভাৱে খবৰ লাভ কৰিছোঁ যে আজি সম্ভৱতঃ উচ্ছেদ নচলিব, কাৰণ যিসমূহ যি প্ৰয়োজনীয় সামগ্ৰীতে গোটাব লাগে, যিধৰণৰ কাম কৰিব লাগে উচ্ছেদ অভিযান চলোৱাৰ আগতে, সেইসমূহ কাম ইতিমধ্যে কৰা হোৱা নাই। আৰু প্ৰশাসনৰ ফালৰ পৰা মই জানিব পাৰিছোঁ যে এই যি উচ্ছেদ, এই উচ্ছেদ আজি সম্ভৱতঃ নচলিব, কাৰণ সম্পূৰ্ণ প্ৰস্তুতি কৰিহে তেওঁলোকে জিলা প্ৰশাসনৰ ফালৰ পৰা উচ্ছেদ অভিযানলৈকে আগবাঢ়িব। এইবাৰ যদি এতিয়ালৈকে যিহেতু প্ৰস্তুতি সম্পূৰ্ণ হোৱা নাই তাৰ কাৰণে আজি উচ্ছেদ চলোৱাৰ সম্ভাৱনা ক্ষীণ। লগতে আমি ক'ব লাগিব যে কিছু সময় পিছতেই এই যি ঘটনা যোৱাকালি যি ঘটনা সংঘটিত হৈছিল এই ঘটনা সন্দৰ্ভত ইতিমধ্যে কংগ্ৰেছৰ এটা সঁচাৰী দল উপস্থিত হৈছে, হ'ব মঙলদৈত, আৰু হৈ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ল'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে। নৱজ্যোতি, অভিযোগ উত্থাপন হৈছে যে কালিৰ যেনেধৰণে আচলতে আক্ৰমণৰ ঘটনা সংঘটিত হ'ল আৰক্ষীলৈ, তাত এটা তৃতীয় শক্তিয়ে জড়িত হৈ থাকিব পাৰে বুলি সন্দেহ কৰা হৈছে। যিহেতু নৱজ্যোতি সোমবাৰৰ পৰা এই উচ্ছেদ অভিযান চলিছিল, সোমবাৰৰ দিনটোত কিন্তু এনেধৰণৰ কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ হোৱা পৰিলক্ষিত নহ'ল, যিহেতু সোমবাৰৰ দিনটোত আঠটাকৈ পৃথকে দলে অভিযান চলাইছিল বা তাত উচ্ছেদ চলাইছিল। কিন্তু কালিৰ দিনটোত যি পৰিস্থিতি উদ্ভৱ হ'ল তাত তৃতীয় শক্তিৰ হাত থাকিব পাৰে নেকি, এনেধৰণৰ সন্দেহ যিহেতু বৰ্তমান আহি পৰিছে বা বিভিন্ন পক্ষৰ পৰা অভিযোগ উঠিছে নৱজ্যোতি? নিশ্চয়কৈ ৰশ্মিতা, এই কথাটো যি শাসকীয় দল তথা যি মন্ত্ৰী, অভিভাৱক মন্ত্ৰী, সাংসদ মহোদয়ে পোনপটীয়াভাৱে অভিযোগ কৰিছে যে তৃতীয় শক্তি হাত আছে ইয়াতে, আৰু নহ'লে এই ধৰণৰ কাণ্ড সংঘটিত নহয়, কাৰণ আমি সোমবাৰে উচ্ছেদ অভিযানত উপস্থিত আছিলোঁ আৰু সোমবাৰেও আঠটাকৈ দলে, আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে আঠটাকৈ দলে উচ্ছেদ অভিযান চলাইছিল আৰু উচ্ছেদ অভিযান সুন্দৰভাৱে সম্পূৰ্ণ যি ৰাইজৰ যিসমূহ উচ্চিত লোক তেওঁলোকৰ সহযোগিতাত উচ্ছেদ চলিছিল আৰু কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হোৱা নাছিল, নিজে ঘৰ এৰি দিছিল, তেওঁলোকে উচ্ছেদ চলাবলৈ নিজে এৰি দিছিল, কোনো ধৰণৰ অশান্তিকৰ পৰিৱেশৰ সৃষ্টি হোৱা নাছিল, সুন্দৰভাৱে উচ্ছেদ চলাই উভতি আহিছিল জিলা প্ৰশাসনৰ লোক। যেতিয়াই বৃহস্পতিবাৰ অৰ্থাৎ যোৱাকালি যি উচ্ছেদ অভিযান চলাবৰ কাৰণে প্ৰশাসন গৈছিল তেতিয়াই যুদ্ধং দেখি পৰিৱেশৰ সৃষ্টি কৰিছিল উচ্ছেদিত লোকসকলে, কাৰণ এই স্থানত বহু লোক উচ্ছেদ কৰিবলগীয়া আছে আৰু সেই উচ্ছেদিত লোকসকলে এই যি ঘটনা সংঘটিত কৰিলে বা যি প্ৰতিবাদ মুখৰ কৰি ধৰিলে এই সম্পূৰ্ণ ঘটনাৰ আঁৰত তৃতীয় শক্তি থকা বুলি পোনপটীয়াভাৱে অভিযোগ কৰিছে শাসকীয় দলৰ কেইবাগৰাকীও বিধায়ক তথা সাংসদে। হয় নিশ্চয়কৈ নৱজ্যোতি, আৰু যিহেতু কংগ্ৰেছৰ এটি সজাগ দল তাত উপস্থিত হোৱাৰ সম্ভাৱনাৰ কথা আপুনি ইতিমধ্যে ব্যক্ত কৰিছে, গতিকে কেইবজাত তেওঁলোক তাত গৈ উপস্থিত হ'বগৈ আৰু তাৰ যিসকল স্থানীয় লোক আছে তেওঁলোকৰ সৈতে তেওঁলোক মিলিত হ'ব নেকি বা তেওঁলোকে গৈ কাক লগ ধৰিব বা কি কৰিব তেওঁলোকে? তেওঁলোকে ইতিমধ্যে মঙলদৈত আহি উপস্থিত হ'ব, প্ৰায় 10 মান বজাত তেওঁলোকে মঙলদৈত আহি উপস্থিত হ'ব বুলি জানিব পৰা গৈছে আৰু
সজাতির দলটোয় এক বৃহৎ শোভাযাত্রা করে যে জেলা উপায়ুক্তলকে জেলা উপায়ুক্ত মহোদয়কে স্মারকপত্র প্রদান করব, যে মৃত্যু হওয়া যখন দুজন লোক এই দুজন লোক ক্ষতিপূরণের দাবি জানায় প্রতিবাদ সাব্যস্ত করব, দাবি জানাবলগতে যি ধরনের ঘটনা সংঘটিত হল এই ঘটনা সংঘটিত হওয়ার যান্ডর আর জেলা প্রশাসনক দোষী কিছু দাবি জানাব বলে আমি জানিব পারিছো কংগ্রেসের সজাতির দলটোয়। হয় নবজ্যোতি, যেহেতু ধলপুরত আপনি উপস্থিত আছে, যেহেতু বৃহৎ সংখ্যক কালি এই প্রতিবাদী কার্যসূচীত বৃহৎ সংখ্যক লোকে অংশগ্রহণ করেছে, বর্তমান এই লোকখিনি কোত আছে বা স্থানীয় রাইজর মাজত বা ধলপুরত বর্তমান কেনে ধরনের প্রতিক্রিয়া, কালির দিনটির পিছত আজি স্থানীয় রাইজর মাজত কেনে ধরনের প্রতিক্রিয়া দেখি পাওয়া গেছে, আতঙ্কিত হয়ে পড়ছে তেওঁলোক বা তেওঁলোকৰ মাজত কি স্থিতি বা কেনে ধরনের তেওঁলোকে মত ব্যক্ত করেছে সমগ্র ঘটনা কেন্দ্র করে? নিশ্চয়কৈ রশ্মিতা, তেওঁলোক যিহেতু কালি যথেষ্ট আতঙ্কিত হৈ পৰিছিল, যি ঘটনা সংঘটিত হৈছিল এই ঘটনা সংঘটিত হোৱাৰ পিছত আতঙ্কিত হৈ পৰিছিল, আৰু আমি যিহেতু জানিব পাৰিছোঁ দুজন লোকৰ মৃত্যু হৈছে আৰু লোক আঘাতপ্ৰাপ্ত লোক থাকিব পাৰে, কাৰণ এই যিসকল আঘাতপ্ৰাপ্ত লোক তেওঁলোকক যিসকল উচ্চাৰিত লোক যিসকলে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল তেওঁলোকে নিজে কিছু আহত লোকক লৈ যোৱা বুলি আমি এটা খবৰ লাভ কৰিছোঁ। লগতে আমি ক'ব লাগিব যে যিসকল লোক যিটো আতংকিত হৈছে, পৰিৱেশটো আতংকিত হয় শেহতীয়া খবৰ এটা আমি দিব বিচাৰিছোঁ ৰশ্মিতা, যিহেতু আৰক্ষী কেইবাগৰাকীও আহত হৈছে, চৰকাৰী তথ্যমতে যি 8-9 গৰাকী যি আৰক্ষী আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও ইতিমধ্যে আহত আৰক্ষীক গুৱাহাটীলৈকে প্ৰেৰণ কৰা হৈছে উন্নত চিকিৎসাৰ কাৰণে। প্ৰথমতে সিপাঝাৰ ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল, তাৰপিছত মঙলদৈ অসামৰিক চিকিৎসালয়লৈকে প্ৰেৰণ কৰা হৈছিল, তাৰপিছত তেওঁলোকক যিহেতু যথেষ্ট তেওঁলোকে আঘাতপ্ৰাপ্ত হৈছে লগে তেওঁলোকক গুৱাহাটীলৈকে উন্নত চিকিৎসাৰ কাৰণে প্ৰেৰণ কৰিছে ৰশ্মিতা। নিশ্চয় নৱজ্যোতি, কিন্তু আপুনি জনালে আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম, কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে ইতিমধ্যে গুজৰাটৰ পৰা বহুকেইটা কোম্পানী অনা হৈছে বা 21 কোম্পানী গুজৰাটৰ পৰা অনা হৈছে বা আহি আছে, যিহেতু কালিৰ ধলপুৰত যি ধৰণৰ পৰিস্থিতি উদ্ভৱ হ'ল, গৰুখুটিত উচ্ছেদ চলাওঁতে দুজনকৈ প্ৰতিবাদকাৰী ইতিমধ্যে আৰক্ষীৰ গুলীত নিহত হৈছে, 5 জনকৈ আৰক্ষী জোৱান ইতিমধ্যে আহত হৈছে, হয়তো আহতৰ সংখ্যা বৃদ্ধি পাব পাৰে, প্ৰতিবাদকাৰীৰ মাজতো আছে আহতৰ বহু লোক, গতিকে এইসকল লোকক লৈ এতিয়া কি ব্যৱস্থা কৰিব, আজি যিহেতু কংগ্ৰেছৰ এটি সদন্ত তালৈ যাব উপায় কৰিলে তেওঁলোকে পত্র প্রেরণ করার কথা উল্লেখ করা হয়েছে সমান্তরালভাবে। এক ব্রেকিং নিউজ আহি পড়ছে, গৰুখুটিৰ উচ্ছেদ আৰু হত্যালীলাৰ বিৰোধিতাৰে আজি 12 ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা কৰা হৈছে, তাৰ কিছু আংশিক প্ৰভাৱ আজি পুৱা পৰিলক্ষিত হৈছে, সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ আহ্বানত এই বন্ধ ঘোষণা, পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা কৰা হৈছে, আমচু, ASSP, জমিয়ত, নেমচু, মুছা, ইত্তেহাদ ফ্ৰণ্টৰ বন্ধৰ আহ্বান, সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ বন্ধৰ আহ্বানত AODFৰ সমৰ্থন, পুৱাৰ পৰা দৰং জিলাত বন্ধ হৈ আছে দোকান পোহাৰ, যান বাহনৰ চলাচল। উল্লেখযোগ্য যে মুছা নামৰ সংগঠনটোৱে 2007-2008 চনৰ পৰাই দৰং আৰু ওদালগুৰিত সংঘটিত গুচি সংঘৰ্ষত মুছা জড়িত থকা বুলি সজ্ঞা তদন্ত আয়োগে প্ৰতিবেদন দাখিল কৰিছিল, তাৰ পিছতে কিন্তু নিষ্ক্ৰিয় হৈ পৰা সংগঠনটোৱে পুনৰ ওলাই আহিছে আৰু এনেধৰণৰ কাৰ্যত জড়িত হৈ থকাৰ এক অভিযোগ উত্থাপন হৈছে। পুনৰ জনাইছো যে গৰুখুটিৰ উচ্ছেদ আৰু হত্যালীলাৰ বিৰোধিতাৰে আজি 12 ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা, সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ আহ্বানত এই বন্ধ ঘোষণা কৰা হৈছে, আৰু ইতিমধ্যে আমি জনাওঁ যে পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা। ভাস্কৰ কাষলৈ গৈছোঁ, ভাস্কৰ, ইতিমধ্যে বন্ধ ঘোষণা কৰা হৈছে, তাত আপুনি উপস্থিত আছে, কেনেধৰণৰ পৰিস্থিতি আজি, বন্ধৰ কি প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে, লগতে আজি দিনটো উচ্ছেদ চলিবনে নাই সেইটোৱা কিবা তথ্য আপুনি এই মুহূৰ্তলৈকে লাভ কৰিছে নেকি? যিটো স্থানত আচলতে যোৱাকালি উচ্ছেদ হৈছিল এক বিক্ষিপ্ত পৰিৱেশ ঘটনা হৈছিল, যিটো স্থানত আচলতে যোৱাকালি উচ্ছেদ হৈছিলে য'ত এক বিক্ষিপ্ত পৰিৱেশ ঘটনা হৈছিলে, মই যিটো স্থানত আছোঁ তাৰ সিপাৰে আছে এখন নৈ, সেই নৈখন যেতিয়া পাৰ হ'ব তাৰপাছতে ঢলপুৰ, 3 নং ঢলপুৰ, আৰু সেই যি স্থানতে যোৱাকালি যেতিয়া উচ্ছেদ চলাব গৈছিল আৰক্ষী, সেই সময়তে আৰক্ষী আৰু সেই যি উচ্ছেদকাৰীৰ মাজত হৈছিল সংঘৰ্ষ, আৰু উচ্ছেদকাৰীয়ে আক্ৰমণৰ প্ৰত্যাক্ৰমণ দিব লগা হৈছিল আৰক্ষীয়ে। কথাটো হৈছে বিভিন্ন ধৰণৰ প্ৰশ্ন আহি পৰিছে নিশাৰ ভাগত, যেতিয়া এই পুনৰ যাওঁ আপোনাৰ কাষলৈ, কিন্তু ইতিমধ্যে আমি জনাইছোঁ আৰু কালিৰ দিনটোৰ এই পৰিস্থিতি, উত্তপ্ত পৰিস্থিতি যেনেধৰণৰ উদ্ভৱ হৈছে তাৰ কিছু দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, কেনেদৰে আৰক্ষীয়ে গুলিয়াবলৈ বাধ্য হ'ল আৰু আনহাতে
বৰ্তমান মৃতকৰ পৰিয়ালক উচিত ক্ষতিপূৰণৰ দাবীৰে আজি এটা শোভাযাত্ৰাৰ আয়োজন কৰা হৈছে তাত য'ত প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব তাত উপস্থিত থকাৰ সম্ভাৱনা আছে কোন তালৈ যাব সেয়াই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই যদিও কংগ্ৰেছৰ এটি সজাতি দল তাত উপস্থিত হ'ব পুৱা 10 বজাত নবজ্যোতি আছে আমাৰ সৈতে নবজ্যোতি আমি আপোনাৰ কাষলৈ আহিছোঁ নবজ্যোতি আজি যিহেতু বন্ধৰ আহ্বান জনোৱা হৈছিল সেই বন্ধৰ সন্দৰ্ভত আমি তথ্য আপোনাৰ পৰা লাভ কৰিব বিচাৰিছোঁ এই বন্ধৰ কিমান প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে নিশ্চয়কৈ ৰশ্মিতা বন্ধৰ প্ৰভাৱ বুলি ক'বলৈ হ'লে যিধৰণে বন্ধৰ প্ৰভাৱ তেওঁলোকে ঘোষণা কৰিছে কালি তেওঁলোকে ঘোষণা কৰিছিলে যে 12 ঘণ্টীয়া দৰং জিলা বন্ধ আৰু এই বন্ধৰ প্ৰভাৱ কিছু পৰিছে কিছু অঞ্চলত পৰিছে কিছু অঞ্চলত কিন্তু প্ৰভাৱ পৰা নাই মঙলদৈ চহৰত যিহেতু আমি উপস্থিত আছোঁ মই ৰাতি যিটো ৰাতিপুৱাৰ ভাগ 9:08 বাজিছেই দোকান পোহাৰসমূহ কিছু খুলিছে এতিয়াও কিছু খুলিবলৈ বাকী আছে এবাৰ দেখুৱাইছোঁ পৰিৱেশটো দোকানসমূহ লাহে লাহে খুলিবলৈ আৰম্ভ কৰিছে অৰ্থাৎ যি বন্ধৰ প্ৰভাৱ কম দেখিবলৈ পোৱা গৈছে মঙলদৈ ক'বলৈ গ'লে আৰু আন যে কিছু কিছু অঞ্চলত খাৰপেটীয়া হওক বা তেনে অঞ্চলসমূহত কিন্তু বন্ধৰ প্ৰভাৱ কিছু পৰিছে লগতে আমি ক'বই লাগিব যে যি যোৱাকালিৰ ঘটনা সংঘটিত হৈছিল এই ঘটনাৰ পিছত যি বন্ধৰ ঘোষণা কৰিছে এই বন্ধৰ ঘোষণা কৰাৰ ফলত গাড়ী চলাচল কিছু হেৰেঙা দেখিবলৈ পোৱা গৈছে একেবাৰে বন্ধ বুলি ক'ব নোৱাৰি কিছু হেৰেঙা কম সংখ্যক গাড়ী ইতিমধ্যে চলি আছে বন্ধৰ প্ৰভাৱ জিলাখনত এইধৰণে ভিন্ন প্ৰান্তত অঞ্চলভেদে ভিন্ন ভিন্ন দেখিবলৈ পোৱা গৈছে ক'ৰবাত যদি বন্ধ পালন কৰিছে ক'ৰবাত বন্ধ পালন কৰা নাই এইধৰণৰ পৰিৱেশ বন্ধৰ ৰশ্মিতা স্থানীয় সংগঠনসমূহৰ যিটো তাৰ দাবী যাৰ ফলতে এই ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী হ'ব বা যিহেতু কংগ্ৰেছৰ দল এটা তাত উপস্থিত হ'বগৈ স্থানীয় ৰাইজৰ যদি প্ৰতিক্ৰিয়া এই মুহূৰ্তত আমি লাভ কৰিব পাৰোঁ নৱজ্যোতি যিহেতু দল সংগঠনৰ সদস্য হয়তো এই মুহূৰ্তত আপোনাৰ সৈতে নাই কিন্তু যিসকল তাৰ ঢলপুৰৰ স্থানীয় লোক আছে তেওঁলোকৰ মাজত কেনেধৰণৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে এই ঘটনাৰ পিছত বা উচ্ছেদ অভিযান সন্দৰ্ভত তেওঁলোকে কি কয় সেই সন্দৰ্ভত যদি কিছু প্ৰতিক্ৰিয়া আমি এই মুহূৰ্তত লাভ কৰিব পাৰোঁ যদি সম্ভৱ হয় নিশ্চয়কৈ ৰশ্মিতা যিহেতু পৰিৱেশটো সম্পূৰ্ণ আতংকিত হৈ আছে সকলোৱে আত্মগোপন কৰিছে এতিয়া লোকসকলে কাৰণ জাকালি যি ঘটনা সংঘটিত হ'ল এই সংঘটিত হোৱাৰ লগে লগে সকলো আত্মগোপন কৰিছে কোনো লোক ওলাই অহা নাই আৰু কিছু আতংকিত হৈ গৈছে কিছু ভয় আছে কিছু শংকা আছে তাৰ কাৰণে তেওঁলোকে কিছু আঁতৰি আছে সিপাঝৰলৈ আজি যাব এ পি চি চিৰ সজাতি দল সভাপতি ভূপেন বৰাৰ নেতৃত্বত সিপাঝৰলৈ যাব দলটো গৌৰখুটিত সংঘটিত ঘটনাৰ বুজ ল'ব দলটোৱে দলটো থাকিব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰ আৰু বিধায়ক বসন্ত দাস পুনৰ জনাইছো গৌৰখুটিৰ কালি যি অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ হ'ল তাৰ পিছতেই আজি এই ঘটনাৰ বুজ ল'বলৈ যাব অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ এটি সজাতি দল সভাপতি ভূপেন বৰা যাব তালৈ ভূপেন বৰাৰ নেতৃত্বত সিপাঝৰলৈ ৰাওনা হ'ব এই দলটো 10 বজাত তাত গৈ উপস্থিত হোৱাৰ কথা আছে গৌৰখুটিত সংঘটিত হোৱা এই ঘটনাৰ বুজ ল'ব দলটোৱে দলটোত থাকিব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰ আৰু বিধায়ক বসন্ত দাস আৰু এই দলটো আজি পুৱা 10 বজাত গৈ তাত উপস্থিত হোৱাৰ কথা জানিব পৰা গৈছে তেওঁলোকে উপায়ুক্তলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰিব আৰু যি উচ্ছেদ অভিযান চলিছে সেই উচ্ছেদ অভিযান সন্দৰ্ভত তেওঁলোকৰ যি স্থিতি সেয়া হয়তো ব্যক্ত কৰিব আজিৰ দিনটোত যিহেতু কালিৰ দিনটো দুজনকৈ লোক ইতিমধ্যে আৰক্ষীৰ গুলীত নিহত হৈছে আহত হৈছে বহুকেইগৰাকী প্ৰতিবাদকাৰী সমান্তৰালভাৱে আৰক্ষীৰ বহুকেইগৰাকী জোৱানলৈ যিহেতু লক্ষ্য কৰি শিলগুটি নিক্ষেপ কৰিছিল প্ৰতিবাদকাৰীসকলে গতিকে 5 জনৰ অধিক আৰক্ষী জোৱান ইতিমধ্যে আহত হৈছে তেওঁলোকক উন্নত চিকিৎসাৰ বাবে ইতিমধ্যে জি এম চিএইচলৈ প্ৰেৰণ কৰাৰ কথা নৱজ্যোতিয়ে উল্লেখ কৰিছে নৱজ্যোতি আমি আপোনাৰ কাষলৈ পুনৰ গৈছোঁ আৰু ইতিমধ্যে আমি জনাইছে যে স্থানীয় ৰাইজ আতংকিত হৈ পৰিছে কিছু পৰিমাণে আৰু ইতিমধ্যে কংগ্ৰেছৰ এটি সজাতি দল আজি গৈ উপস্থিত হ'বগৈ তাত আপুনি জনাইছিল যে 10 বজাত উপস্থিত হোৱাৰ কথা আছে তেওঁলোক নিশ্চয়কৈ ৰশ্মিতা 10 বজাত উপস্থিত হয় তেওঁলোকে কংগ্ৰেছ ভৱনত যি মঙলদৈ কংগ্ৰেছ ৰাজীৱ ভৱন আছে ৰাজীৱ ভৱনত তেওঁলোকে লগ হ'ব লগ হৈ তেওঁলোকে সেই স্থানৰ পৰাই যি সজাতি দলটোৱে এক বৃহৎ শোভাযাত্ৰা কৰি দিব আৰু শোভাযাত্ৰা কৰি তেওঁলোকে এই যি ঘটনা এই ঘটনাক গৰিহণা উৎসৱ এক মন্তব্য তেওঁলোকে কৰিব বুলি জানিব দিছে আৰু যি আৰক্ষী অধীক্ষকে হওক বা যি প্ৰশাসনৰ লোকৰ বিৰুদ্ধে তেওঁলোকে এক বৃহৎ প্ৰতিবাদী সমদল তেওঁলোকে উলিয়াব বুলি ইতিমধ্যে আমাক জানিব দিছে আৰু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে সজাতিৰ দলটো 9-10 বজাত আহি উপস্থিত হ'ব তেওঁলোকে আমাক অৱগত কৰিছে যে 10 বজাত আহি উপস্থিত হ'ব আৰু নিশ্চয় আপোনাৰ কাষলৈ যাম ভাস্কৰ সংযুক্ত হৈছে আমাৰ সৈতে ভাস্কৰ আমি এইবাৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু যিহেতু আপুনি জনাই আছিল যে এতিয়ালৈকে কোনো ধৰণৰ স্থিতি স্পষ্ট হোৱা নাই যে আজি উচ্চ চলিব নে নচলে কিন্তু সমগ্ৰ পৰিস্থিতি সমগ্ৰ পৰিৱেশ আজিকৈ কেনেধৰণে পৰিলক্ষিত হৈছে আপোনাৰ দৃষ্টিত আমি আপোনাৰ পৰা জানিব বিচাৰিম
বেলেগ সিস্টেমের ভিতরে আনি। চাওক নিশাৰ ভাগত আমি যেতিয়া এইটো স্থানত আহিছিলোঁ, কাৰণ এই স্থানৰ পৰা সেই আচলতে নৈখন পাৰ হ'লে যিহেতু সেইটো স্থান য'ত যোৱাকালি ঢলপুৰ 3 নম্বৰ হেৰি বুলি কয় য'ত যোৱাকালি সেই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, কাৰণ নিশাৰ ভাগত যেতিয়া ইয়াত যিটো প্ৰকল্পৰ কাম চলি আছে যিহেতু কৃষি প্ৰকল্প, সেই কৃষি প্ৰকল্পৰ দায়িত্বত থকা যিগৰাকী বিধায়ক সেই পদ্ম হাজৰিকাই এখন সংবাদমেল সম্বোধন কৰিছিলে আৰু তেওঁ এটা কথা স্পষ্টভাৱে কৈছিল যে যিয়ে এই যি প্ৰকল্পৰ কামত বাধা দিব বিচাৰিছে বা উচ্ছেদ বন্ধ কৰি প্ৰকল্পৰ যিটো কাম চলি আছে সেই কামত তেওঁ বাধা দিব বিচাৰিছে সেয়া কোনোপধ্যে সম্ভৱ হ'ব নিদিয়ে আৰু তেওঁলোকৰ যি উচ্ছেদ অভিযান সেয়া অব্যাহত থাকিব কোনোপধ্যে, কাৰণ তেওঁলোকে ইতিমধ্যে মুখ্যমন্ত্ৰীক সমগ্ৰ ঘটনা অৱগত কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে আশ্বাস দিছিলে যে কোনোপধ্যে এই যি ঢলপুৰৰ যি উচ্ছেদ সেই অভিচ্ছেদ বন্ধ হ'ব নোৱাৰিব আৰু ইয়াৰ উচ্ছেদ অব্যাহত থাকিবই আৰু যিয়ে আচলতে যি শক্তিয়ে নহওক কিয় যিয়ে আচলতে এই যি প্ৰকল্প সেই প্ৰকল্পৰ কাম বাধা দিবলৈ চেষ্টা কৰিছে সেই সকলো নস্যাত কৰা হ'ব, কাৰণ ইতিমধ্যে দেখিবলৈ পাইছিল বহুত বিৰোধীয়ে হওক বা বিভিন্ন দল সংগঠনে ইয়াৰ প্ৰতিবাদ কৰিছে, আজি দৰং জিলা বন্ধ দিয়া হৈছে, তাৰ পাছতো কিন্তু প্ৰশাসন বা চৰকাৰ নিজৰ স্থিতিত অটল, প্ৰশাসন বা চৰকাৰে এটা কথা স্পষ্টভাৱে কৈছে যে গৰু খেতিত তেওঁলোকে যিধৰণে প্ৰকল্প লৈছে, কাৰণ ইতিমধ্যে 1983 চনতো সেই যিটো স্থান ঢলপুৰত আচলতে সেই মাটিতে আচলতে এই যিসকল বা অবৈধ লোকক সেই অবৈধ লোকৰ আক্ৰমণৰ বলি হৈ 8 জনকৈ অসমীয়া নিৰীহে প্ৰাণ হেৰুৱাব লগা হৈছিল, গতিকে তেনেধৰণৰ পুনৰাবৃত্তি নহ'ব আৰু অসমীয়াৰ ওপৰত যিধৰণৰ আচলতে ইয়াৰ আগ্ৰাসন চলিছে সেই আগ্ৰাসন মুক্ত কৰা হ'ব সেয়া স্পষ্টভাৱে কোৱা হৈছিল যোৱাকালিৰ দিনটোত। আৰু কিন্তু ৰহস্যজনক বা বিষয়টো হৈছে নিশাৰ ভাগত যেতিয়া আমি আছিলোঁ ইয়াত সেই সময়ত কিন্তু যিসমূহ উচ্ছেদ চলাবলৈ যিসমূহ জে চি বি ব্যৱহাৰ কৰা হৈছিল, যিসমূহ ট্ৰেক্টৰ ব্যৱহাৰ কৰা হৈছিল, সেইসমূহ নিশাৰ ভাগতেই সেই স্থানৰ পৰা সেই ঢলপুৰৰ 3 নম্বৰ ঢলপুৰৰ পৰা লৈ আনি আমি যিটো স্থানত আছোঁ তালৈ লৈ অনা হৈছিলে, কিন্তু এই মুহূৰ্তলৈ সেইসমূহ যিহেতু যোৱাকালি কোৱা হৈছিলে যে আজি 10 বজাত সেই উচ্ছেদ পুনৰ আৰম্ভ হ'ব, কিন্তু আজি এই মুহূৰ্তলৈ কিন্তু কোনো ধৰণৰ সেই বাহন বা সেইসমূহ যি জে চি বি হওক ট্ৰেক্টৰ অহা নাই, তাৰ পৰিৱৰ্তে মোৰ বাওঁফালে যিটো আৰক্ষীৰ এটা কেম্প আছে তাত চি আৰ পি এফৰ জোৱান যিটো মোতায়েন কৰা হৈছে তেওঁলোকৰ এটা বৃহৎ দল তেওঁলোকক বহাই থোৱা হৈছে ইয়াত, তাৰ পৰিৱৰ্তে কিন্তু আৰক্ষীৰ কোনো উচ্চপদস্থ বিষয়া হওক প্ৰশাসনৰ লোক এই মুহূৰ্তলৈ অহা নাই, গতিকে নিশাৰ ভাগত তেওঁলোক ক'ত থাকিলে বা এই প্ৰতিবাদী জনতা বৰ্তমান ক'লৈ গ'ল সেই স্থানৰ পৰা যিহেতু তেওঁলোক পুৱাৰ ভাগত হয়তো তাত দেখিবলৈ পোৱা হোৱা নাই। না না, যিটো স্থানত আছোঁ মই কৈছোঁ যে সেই স্থানৰ পৰা এখন নৈ আছে, সেই নৈখন পাৰ হ'লে ঢল 3 নম্বৰ ঢলপুৰ, সেই স্থানতহে যোৱাকালি সেই উচ্ছেদ চলিছিল আৰু সেই স্থানত সেই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে, কিন্তু এই মুহূৰ্তত আমি যিটো স্থানত আছোঁ ইয়াত হৈছে এটা আৰক্ষী কেম্প আৰু সেই আৰক্ষী কেম্পৰ পৰা বা এইটো স্থানৰ পৰাই নাৱেৰে আচলতে যাত্ৰা কৰিব লাগে, সেই নাৱেৰে 5ৰ পৰা 10 মিনিট যাত্ৰা কৰাৰ পাছতে সেইটো স্থান পায়, গতিকে এই মুহূৰ্তলৈ সেই স্থানত আমি যাবলৈ পৰা হোৱা নাই, কাৰণ সেই মুহূৰ্তত এটা আৰক্ষী কেম্প সিফালেও আছে কিন্তু এই মুহূৰ্তত এইফালৰ পৰা যাবলৈ দিয়া হোৱা নাই, কাৰণ এই মুহূৰ্তলৈ নিৰাপত্তাৰ দিশটো যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিছে, কাৰণ নিশাৰ ভাগত আৰক্ষী সঞ্চালক প্ৰধানগৰাকী আহি ইয়াত পৰ্যবেক্ষণ কৰিছিলে, গতিকে এই মুহূৰ্তলৈ নাও ইয়াৰ পৰা যাবলৈ দিয়া হোৱা নাই, যেতিয়া নাও যাবলৈ দিয়া হ'ব তেতিয়াহে আমি সেইটো স্থানলৈ যাব পাৰিম, কাৰণ নাও যাব নিদিয়াকৈ নিৰাপত্তাৰ খাতিৰত আচলতে সেয়া বন্ধ কৰি ৰাখিছে, হয়তো আৰক্ষীৰ যেতিয়া শিক্ষক বিষয়াসকল আহি পাৰিব বা চৰকাৰৰ প্ৰতিনিধি আহিব তাৰপাছতে হয়তো নাও চলাবলৈ দিব আৰু তেতিয়াহে আমি সেইটো স্থান যাবলৈ পাৰিম। এই মুহূৰ্তত মই যদি কওঁ এটা কথাত ইয়াৰ সামগ্ৰিক পৰিৱেশটো যদি আপুনি চাব বিচাৰে এয়া দেখিবলৈ পাইছে মোৰ বাওঁফালে এয়া হৈছে এটা কেম্প, এইটো হৈছে আৰক্ষীৰ কেম্প, এইটো নৈ এইপৰাই থকা ঢলপুৰৰ ফালে থকা আৰ্মি কেম্প আৰু নৈখন যেতিয়া পাৰ হ'ব ঢলপুৰ 3 নম্বৰ ঢলপুৰ বুলি কোৱা হয় য'ত উচ্ছেদ চলি আছে সেয়াত এটা আৰক্ষী কেম্প আছে, সেইটো কেম্পলৈ যাব লগা হ'লে নাৱেৰে যিহেতু যাত্ৰা কৰিব লাগিব গতিকে এই মুহূৰ্তলৈ সেয়া যাবলৈ দিয়া হোৱা নাই, কিন্তু এটা কথা নিশ্চিত যোৱাকালি নিশাৰ ভাগলৈ যিধৰণৰ বৈঠক হৈছিলে, কাৰণ নিশাৰ ভাগত যেতিয়া এই স্থানৰ পৰা গৈ যিটো গৰুখুটিত এটা অস্থায়ী কাৰ্যালয় কেম্প বহোৱা হৈছে আৰ্মি কেম্প বহোৱা হৈছে তাত বৈঠক হৈছিলে য'ত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী হওক বা মৃণাল শইকীয়াৰ পৰা আৰম্ভ কৰি কামৰূপ ক্ষমা কৰিব মঙলদৈ উপায়ুক্ত অতিৰিক্ত উপায়ুক্তৰ সৈতে এখন বৈঠক হৈছিলে আৰু সেই বৈঠকত নিশাৰ ভাগত বৈঠকৰ অন্তত যেতিয়া সংবাদমেল সম্বোধন কৰিছিল বা তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছিল যে তেওঁলোকে স্পষ্টভাৱে কৈছিলে যে এই যিধৰণৰ উচ্ছেদ অভিযান সেই উচ্ছেদ অভিযান বন্ধ নহয় আৰু যিয়ে আৰু তেওঁলোকে দিলীপ শইকীয়াৰ সৈতে আমি কথা পাতিছিলোঁ, সাংসদ দিলীপ শইকীয়া আমাৰ আগত এটা বক্তব্য কৰিছিলে যে এই যি সমগ্ৰ ঘটনা সংঘটিত হ'ল সেয়া আচলতে পৰিচিত হৈছিলে, পৰিচিত কৰাৰ পাছতে সেই লোকসকলে আৰক্ষীৰ ওপৰত আক্ৰমণ কৰিছিলে, কাৰণ পূৰ্বে যেতিয়া তেওঁলোকে বহুবাৰ এই বিষয়ক লৈ যি প্ৰকল্পটোক লৈ সেই অঞ্চলটোলৈ গৈছিল তাত যেতিয়া আলোচনাত বহিছিল সেই সময়ত সেই আলোচনাত কিন্তু সহমত পতাইছিল, অৰ্থাৎ যোৱাকালি দিনটোতো যেতিয়া আচলতে মঙলদৈ উপায়ুক্তগৰাকীয়ে
সেই উচ্ছেদ অভিযানৰ স্থানলৈ গৈছিল, গৈ পাইছিল, তাত তেতিয়া উচ্ছেদিত লোকসকলে তেওঁ প্ৰস্তাৱ কেইটামান দিছিলে আৰু সেই প্ৰস্তাৱক উপায়ুক্তগৰাকীয়ে যেতিয়া সমৰ্থন জনাইছিল সেই সময়ত হাততালি মাৰি সেই যিসকল লোক সেই উচ্ছেদিত লোকসকলে সমৰ্থন কৰিছিল। কিন্তু হঠাৎ দহ মিনিটৰ ভিতৰত আচি বৰ্বৰভাৱে একাংশ ডাক উঠালৈ ওলাই আহিছিলে আৰু ওলাই আহি আক্ৰমণ কৰিছিলে। গতিকে এই আক্ৰমণ পৰিচিত বুলি ক'ব বিচাৰিছে, হয়তো কোনোৱে নিশাৰ ভাগত তেওঁলোকক পৰিচিত কৰিছিলে, নিশাৰ ভাগত সেই স্থানত গৈ কি গোপনে গৈ সেই স্থানত উপস্থিত হয় কোনোৱে হয়তো তেওঁলোকৰ মাজত পৰিচিত ভাৱ কৰি আৰক্ষীৰ ওপৰত সেই বৰ্বৰ আক্ৰমণ কৰাৰ পাছতে বুলি অভিযোগ আনিছিলে। কিন্তু তেওঁলোকৰ স্পষ্ট কথা, আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ স্পষ্ট কথা যে যোনেই এই পৰিচনাত জড়িত নহওক কিয়, যিটো তদন্ত দিয়া হৈছে, যোনে এই পৰিচনাত জড়িত নহওক কিয়, কাকো সাৰি যাবলৈ দিয়া নহ'ব, আৰক্ষীৰ ওপৰত যি ধৰণৰ বৰ্বৰ আক্ৰমণ চলোৱা হ'ল তাক কোনোপধ্যে আমি মানি নলওঁ। গতিকে আজিৰ দিনটোত আটাইতকৈ তাৎপৰ্য বিষয়পূৰ্ণ হৈ পৰিব, কাৰণ ইতিমধ্যে মঙলদৈলৈ বা ছিপাঝাৰলৈ আমি যিমান দূৰ জানো আজি কংগ্ৰেছৰ এটা প্ৰতিনিধি দল আহিব, তাৰ মাজতে আমচুকে আৰম্ভ কৰি কেইবাটাও সংগঠনে বন্ধ ঘোষণা কৰিছে, দৰং বন্ধ। কিন্তু তেনেক্ষেত্ৰত পৰিপ্ৰেক্ষিতত কি পৰিস্থিতি হয় সেয়া এই মুহূৰ্তলৈ কোৱাটো অসম্ভৱ। কিন্তু তাৰ মাজতে চৰকাৰ দৃঢ় প্ৰতিজ্ঞ, কাৰণ নিশাৰ ভাগতোৰ মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে ফোনযোগে কথা পাতিছিলে পদ্ম হাজৰিকাদেৱে, মুখ্যমন্ত্ৰীৰ স্পষ্ট মন্তব্য, স্পষ্ট কথা যে কোনোপধ্যে এই যি উচ্ছেদ সেই উচ্ছেদ বন্ধ নহ'ব, তেওঁলোকৰ যি কৃষি প্ৰকল্প লৈছে গৰুখুটি কৃষি প্ৰকল্পত এইবাৰ যোনে বাধা দিব চেষ্টা কৰিব তেওঁলোক ওফৰাই পেলোৱা হ'ব। মুঠৰ এক কথাত উচ্ছেদ চলিব, উচ্ছেদ চলি যি ধৰণৰ চৰকাৰৰ যি ধৰণৰ প্ৰকল্প আছে সেয়া হ'বই লাগিব। সমগ্ৰ পৰিৱেশ আপুনি দেখুৱাইছে আৰু এতিয়ালৈকে জে চি বি বা যি ধৰণৰ আচলতে উচ্ছেদিতৰ বাবে প্ৰয়োজনীয় বাহন সেইসমূহ বৰ্তমান তাত নাই, তাৰ পৰা লৈ যোৱা হৈছে। হয়তো পৰৱৰ্তী সময়ত যেতিয়া অৰ্ধসামৰিক বাহিনী যথেষ্টভাৱে মোতায়েন কৰা হ'ব তেতিয়া হয়তো অনা হ'ব পুনৰ উচ্ছেদৰ বাবে, কিন্তু পুৱাৰ ভাগত উচ্ছেদৰ বাবে সাজু হোৱা পৰিলক্ষিত হোৱা নাই এতিয়ালৈকে দৰং জিলা প্ৰশাসন। নৱজ্যোতি আছে আমাৰ সৈতে, নৱজ্যোতি আমি আপোনাৰ কাষলৈ আহিছোঁ। ৰশ্মিতা, নিশ্চয়কৈ আমি ইতিমধ্যে পূৰ্বে কৈছোঁৱেই যে উচ্ছেদ অভিযান আজি সম্ভৱতঃ নচলিব। আমি জিলা প্ৰশাসনৰ কিছু বিষয়ৰ লগত কথা পাতিছিলোঁ, কেইবাগৰাকীও বিষয়াই কিন্তু কোনো ধৰণৰ এই কথা অৱগত কৰা নাই আৰু কেইবাগৰাকী বিষয়া অৰ্থাৎ অতিৰিক্ত উপায়ুক্ত উচ্চপদস্থ বিষয়াই তেওঁলোকে কৈছে যে আজি যিহেতু প্ৰস্তুতি সম্পূৰ্ণ হোৱা নাই তাৰ কাৰণে উচ্ছেদ অভিযান চলাৰ সম্ভাৱনা ক্ষীণ, উচ্ছেদ অভিযান নচলিব পাৰে। আৰু যি ঘটনা সংঘটিত হৈছে সেই ঘটনা সংঘটিত হোৱাৰ যি স্থানত কিন্তু আজি আৰক্ষীৰ এটা টীম যাব, আৰক্ষী টীম গৈ সেই স্থানত বাহৰ পাতিব আৰু পৰিৱেশ নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিব, তাৰপিছতেই পৰৱৰ্তী সময়ত উচ্ছেদ চলাবৰ কাৰণে আগবাঢ়িব। কিন্তু এটা কথা স্পষ্ট কথা কৈছে যে উচ্ছেদ চলিব, যি স্থানত উচ্ছেদ চলিছে সেই উচ্ছেদ চলিব। ইয়াৰ লগতে আমি এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে সোমবাৰে যিটো উচ্ছেদ অভিযান চলিছে, সোমবাৰৰ পিছত বৃহস্পতিবাৰে উচ্ছেদ অভিযান চলালে অৰ্থাৎ যোৱাকালি, আজিও অন্য এটা স্থানত ইতিমধ্যে যি প্ৰশাসন সাজু হৈছিল যে মঙলদৈ সমষ্টিৰ অন্তৰ্গত এটা অঞ্চল, এই অঞ্চলটোত উচ্ছেদ অভিযান চলাবৰ কাৰণে আজিৰ কাৰণেও প্ৰস্তুতি কৰিছিল। যদি কালি সেই আগৰ যি উচ্ছেদ অভিযান সমাপ্ত হ'লহেঁতেন, অন্য এটা স্থানত আজি উচ্ছেদ অভিযান চলিলেহেঁতেন। যিহেতু যোৱাকালি সেই উচ্ছেদ অভিযান সমাপ্ত নহ'ল, তাৰ কাৰণে সেই প্ৰথমতে সেই স্থান যি 3 নম্বৰ ঢলপুৰ আৰু 1 নম্বৰ ঢলপুৰ সেই দুটা স্থানত পুনৰ উচ্ছেদ চলিব। আজি উচ্ছেদ চলাৰ সম্ভাৱনা কম, অহাকালিলৈকে পুনৰ উচ্ছেদ চলিব পাৰে, কাৰণ আৰক্ষী মোতায়েন কৰিব লাগিব, পৰিৱেশ বুজ ল'ব লাগিব। অৰুণাচলৰ পৰা আহি আছে, গতিকে এইসমূহ কোম্পানী হয়তো আহি পোৱাৰ পিছত উচ্ছেদ পুনৰ চলাৰ সম্ভাৱনা আছে। হয়, নিশ্চয়কৈ নিশ্চয়কৈ এইসমূহ টীম আহি পোৱাৰ সম্ভাৱনা আছে আৰু আহি পোৱাৰ পিছতেই উচ্ছেদ অভিযান চলিব পাৰে। আমাৰ লগত এগৰাকী লোক আছে, বিজেপিৰ সংখ্যালঘু মৰ্চাৰ সম্পাদক মিজানুৰ ৰহমান আছে, আমি তেওঁৰ লগত কথা পাতিম, তেওঁৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম। আচলতে যি যোৱাকালি ঘটনা সংঘটিত হ'ল, এই ঘটনাক লৈ সংখ্যালঘু মৰ্চাৰ ফালৰ পৰা, বিজেপি সংখ্যালঘু মৰ্চাৰ ফালৰ পৰা কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব? যোৱাকালি এক ঘটনা, উচ্ছেদ অভিযান চলি আছিল, তেনে সময়তে এই ধৰণৰ ঘটনা সংঘটিত হ'ল, দুজন লোকৰ মৃত্যু হৈছে, আৰক্ষী কেইবাকেজনো আহত হৈছে। আচলতে আমি দেখিবলৈ পাইছোঁ যে কিছুদিন ধৰি যি পৰ্যায়ক্ৰমে আমাৰ চৰকাৰৰ যি কৃষি প্ৰকল্প আছিলে অধ্যক্ষ পদ্ম হাজৰিকাৰ নেতৃত্বত খুব শান্তিপূৰ্ণভাৱে হৈ আছিলে আৰু তাত স্থানীয় যিখিনি ৰাইজ আছিলে সেই ৰাইজেও সহযোগ কৰিছিলে, কাৰণ ৰাইজৰ লগত উচ্ছেদ তেনেকৈ কোনো ধৰণৰ আলোচনা নোহোৱাকৈ উচ্ছেদ কৰিবলৈ যোৱা নাই। পৰ্যায়ক্ৰমে বিভিন্ন দল সংগঠন তেওঁলোকৰ আছে, তেওঁলোকৰ চৰঞ্চলৰ যিবিলাক দল আছে বা আমচুকে আদি কৰি বিভিন্ন দলৰ লগত লগ হৈ আলোচনাত মিলিত হৈ কালিৰ পৰ্যায়লৈ গৈছিলে বা উচ্ছেদ অভিযান চলাইছিলে আৰু ৰাইজেও বৰ ধুনীয়াকৈ নিয়াৰিকৈ উচ্ছেদ চলাবলৈ সহযোগ কৰিছিলে আৰু তেওঁলোকে দেখিবলৈ পাইছে, আপোনালোকেও আমিও টিভি স্ক্ৰীণত দেখিবলৈ পাইছোঁ, বৰ সুন্দৰকৈ তেখেতসকলেও নিজৰ বাসগৃহসমূহ
তেখেতকে নিজে ভাঙি ফেলে আন ঠাইলৈ সরকারে যত ব্যবস্থা করেছে নিশ্চয় তেওঁলোকৰ কাৰণে ব্যৱস্থা কৰিছে কৰাৰ পিছতহে তেওঁলোকৰ ঘৰসমূহ উচ্ছেদৰ কাৰণে অভিযান চলাইছে কিন্তু কালিৰ ঘটনাটোত আমাৰ এটাই সন্দেহ হয় ইয়াত নিশ্চয় দুষ্টচক্র জড়িত হৈছে আৰু তেওঁলোকক উচতনিমূলকভাৱে তেওঁলোকক কালিৰ ঘটনাৰ মানে ঘটাবলৈ তেওঁলোকক বাধ্য কৰাইছে গতিকে ইয়াত মই স্থানীয় ৰাইজসকলক অনুৰোধ জনাম যে তেখেতসকলে কোনো ধৰণৰ এই তৃতীয় শক্তিৰ কথামতে যাতে তেওঁলোক মানে উচতনি কোনোবাই উচতালে যে উচতনি খাব তেনেকুৱা ধৰণৰ নহয় তেখেতসকলক চৰকাৰে যি ব্যৱস্থা কৰিছে তেখেতসকলক ঘৰ ভাঙি যে তেখেতসকলক অগৰি কৰি দিছে তেনেকুৱা নহয় তেখেতসকল সংস্থাপৰ কাৰণে আন এটা ঠাই ইতিমধ্যে চৰকাৰে বেয়াকৈ প্ৰচাৰ কৰাৰ কথা সম্ভাৱনা বা সন্দেহ কৰা হৈছে এতিয়ালৈকে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে বাৰঘণ্টীয়া দৰং জিলা বন্ধৰ আজি আহ্বান জনোৱা হৈছে আৰু যি বন্ধলৈ সমৰ্থন UDFৰ আগবঢ়াইছে সমান্তৰালভাৱে বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া আমি পৰ্যায়ক্ৰমে লৈ আহিম আপোনালোকৰ মাজলৈ কিন্তু আজিৰ পুৱাৰ ভাগলৈকে যি খবৰ সেয়া আজিৰ দিনটো তাত অভিযান বা উচ্ছেদ অভিযান এতিয়ালৈকে আৰম্ভ হোৱা নাই এই খবৰ আমি দি যাম তাৰ পূৰ্বে লৈছোঁ এটি বিৰতি।